জাকত পুনৰ ঘূৰিল গুৱাহাটী মহানগৰ। কৃত্ৰিম বানত উঠি গ'ল গুৱাহাটীৰ আভিজাত্য। এজাক বৰষুণৰ ফলতে এনেদৰে যি পৰিৱেশ, সেই পৰিৱেশ মহানগৰীৰ ৰাজপথত সঘনে দেখিবলৈ পোৱা গৈ আছে। বানত ডুবিছে মহানগৰী, স্তব্ধ জনজীৱন। এইবিলাকৰতো কোনো মানে সমাধান এতিয়ালৈ ওলাব পৰা নাই, তো সমাধান কৰিলে ভাল হয় আৰু। জনসাধাৰণৰ গাটো দুখ দিওঁ, কাৰণ আমাৰ যেতিয়া নলাখিনি চাফা কৰা হয়, দেখিছোঁ তেওঁলোকে কৰি থাকে বিভিন্ন সময়ত। নলাত বিভিন্ন জাবৰ জোঁথৰ ধৰক তেওঁলোকে কয় বিভিন্ন নলা নিষ্কাশন কৰা হৈছে, মেয়ৰজনাইতো একদম মানে দপদপাই গৈ থাকে। তো সেনেকৈ আহি আছোঁ আৰু অফিচলৈ। বানৰ বিস্তৃত খবৰ জনোৱাৰ পূৰ্বেই আপোনালোকক প্ৰথমে লৈ গৈছোঁ গুৱাহাটী লোকসভা সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ বিজুলী কলিতা মেধিৰ ঘৰলৈ। আহক সাংসদ বিজুলী কলিতাৰ ঘৰলৈ যাওঁ। পিছে যাব নোৱাৰিব, এজাক বৰষুণ দিলেই আপুনি যাব নোৱাৰে সাংসদ বিজুলী কলিতা মেধিৰ ঘৰলৈ। চানমাৰী বামুণী মৈদাম জ্যোতিনগৰ পথৰ দৃশ্য এয়া, একাটো পানীৰ তলত মূল পথ। পানীৰ মাজে মাজে আগবাঢ়িছে চাৰিচকীয়া বাহনখন। মাত্ৰ দুঘণ্টাৰ বৰষুণজাকে জনাই দিলে গুৱাহাটীৰ উন্নয়নৰ প্ৰকৃত স্বৰূপ, অৰ্থাৎ একাটো পানীৰ মাজেৰে আপুনি যাব লাগিব সাংসদ বিজুলী কলিতা মেধিৰ ঘৰলৈ। এইবাৰ লৈ গৈছোঁ আপোনালোকক ৰুক্মিণী গাঁৱলৈ। বানৰ কবলত পৰিল জি এছ ৰোড। সাধাৰণ ৰাইজৰ যন্ত্ৰণা দেখিও কাণষাৰ নাই জনপ্ৰতিনিধিৰ। গুৰুত্বপূৰ্ণ পাণবজাৰত থকা এইখন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছবিখন চাওক। শ্ৰেণীকোঠা, শিক্ষকৰ কোঠাত সকলোতে কৃত্ৰিম বান। পানী গচকি স্কুলত সোমাইছে শিক্ষাৰ্থী, শিক্ষক শিক্ষয়িত্ৰী। কৃত্ৰিম বানত ডুব গ'ল যোৰাবাদ খানাপাৰা। পানীৰ মাজতেই বিকল হ'ল বহু যান বাহন। 27নং ৰাষ্ট্ৰীয় ঘাইপথৰ এই অৱস্থা। পানীৰ মাজেৰে বিপদজনকভাৱে যাত্ৰা কৰিছে এইসকল লোকে। মুঠতে সময় পৰিস্থিতিৰে বুজাবুজিৰে চলিছে সকলো। গভীৰ নিদ্ৰাত আমাৰ জনপ্ৰতিনিধিসকল, নিদ্ৰাত জি এম চি, জি এম ডি এ। পাহাৰৰ পৰা ওপৰৰ পৰা পানী আহিছে আৰু ৰাস্তাৰ নালাৰ কামবিলাকো চাফাই কৰা নাই, যাৰ ফলত পানীবিলাক যাব পৰা নাই। বহুত অসুবিধা আছে, ৰাস্তা পদূলি ভাল কৰিব লাগে, চৰকাৰে কিবিলাক কাম কৰি আছে ভাল পায়। আমি বহুত দূৰৰ পৰা আমি ভিতৰ গাঁৱৰ পৰা আহিছোঁ, এতিয়া বহুত খোজকাঢ়িব লাগে 3-4 মাইল ৰাস্তা। এতিয়া দিগদাৰ হৈছে, বহুত টাইম চাইমো দিগদাৰ হৈ যায়। যিটো টাইমত যাবলৈ থাকোঁ আমাৰ কেচেছো থাকে, টাইমটো গুচি যায়। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।